কংগ্রেসে হাফ হয়ে খুঁটে বেজ হয়ে যাবে। প্রশ্নটো হল যে তেওঁলোকে হাফ হয়ে খুঁটে বেজ হয়ে যাবে, তেওঁলোকৰ দিনৰ প্ৰস্তাৱটো আপোনালোকে নিজে পঢ়ি লব, তাৰ পিছত আৰু মোক কোনেও প্ৰশ্ন নকৰে। সন্মুখত অসমৰ বিধানসভা নিৰ্বাচন, নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আকৌ উত্থাপন হৈছে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ প্ৰসংগ। ছয় জনগোষ্ঠীৰ জনজাতিকৰণক লৈ সদনত প্ৰশ্ন কৰিছিল ধুবুৰীৰ সাংসদ ৰকিবুল হুছেইন আৰু বৰপেটাৰ সাংসদ ফণীভূষণ চৌধুৰীয়ে। বিভাগীয় মন্ত্ৰীৰো স্পষ্ট মত, এই পৰ্যন্ত কেন্দ্ৰৰ হাতত নাই জনগোষ্ঠীকৰণক লৈ কোনো স্পষ্ট ধাৰণা। ইয়াকে লৈ ৰাজ্যত শাসক বিৰোধী দলৰ মাজত তথা নিৰ্দিষ্ট জনগোষ্ঠীকেইটাৰ মাজত চলিছে ব্যাপক প্ৰতিক্ৰিয়া। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পোনছাতেই দোষাৰোপ কৰিছে কংগ্ৰেছক। মুখ্যমন্ত্ৰীৰ মতে কংগ্ৰেছৰ কাৰণেই হোৱা নাই ছয় জনগোষ্ঠীৰ জনজাতিকৰণ। জনজাতিকৰণক লৈ কংগ্ৰেছে হাফ হৈ খুঁটে আৰু বেজ হৈ যাৰে। জনজাতিকৰণটো মোৰ কাৰণে ৰখি থকা নাই, কংগ্ৰেছৰ কাৰণে ৰখি আছে। কংগ্ৰেছে বিধানসভাত কি প্ৰস্তাৱ পাছ কৰিছিল, যে অসমৰ বৰ্তমানৰ জনজাতীয়সকলক এন ও চি ল'বই লাগিব চৰকাৰে, সেই প্ৰস্তাৱটো তেওঁলোকে কিয় বিধানসভাত পাছ কৰাইছিলে? তেওঁলোকৰ দিনত বিধানসভাৰ প্ৰস্তাৱটো পঢ়ি ল'লে। প্ৰশ্নটো হ'ল যে তেওঁলোকে হাফ হৈ খুঁটে বেজ হৈ যাৰে, তেওঁলোকৰ দিনৰ প্ৰস্তাৱটো আপোনালোকে নিজে পঢ়ি ল'ব, তাৰ পিছত আৰু মোক কোনেও প্ৰশ্ন নকৰে। তেওঁলোকে কি ক'ব লাগিছিল, যে ছয় জনগোষ্ঠীক জনজাতীয়কৰণ কৰক? তেওঁলোকে লগত লিটিঙা এটা কিয় লগাই থ'লে, যে বৰ্তমানৰ জনজাতীয় লোকৰ ক্ষতি নোহোৱাকৈ, সেই শব্দটো কিয় লিখাই ৰাখিলে কংগ্ৰেছে? মুখ্যমন্ত্ৰীৰ মন্তব্যত জাঙৰ খাই উঠিছে এ পি চি চিৰ সভাপতি ভূপেন বৰা, সাংসদ ৰকিবুল হুছেইন, বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আৰু বিধায়কসকল। মুখ্যমন্ত্ৰীক উভতি ধৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। হয়, কংগ্ৰেছে যোৱা দহ বছৰত কৰিব নোৱাৰিলে, কিন্তু বিজেপি দলৰো ইতিমধ্যে দহ বছৰ হৈ গ'ল। মই ভাবোঁ অসমৰ ছয় জনগোষ্ঠীৰ যিবিলাক নেতাসকল আছে, তেখেতসকলক প্ৰায়ে মুখ্যমন্ত্ৰীয়ে বেয়া শুনি আৰু আলোচনা মানে কৰিবলৈ মাতে। কি আলোচনা কৰে তো তেওঁলোকেতো ৰাজহুৱা নকৰে। এই আলোচনাৰ নামত মানে গুৱাহাটীলৈ মাতি মাতি এনেকুৱা সন্দেহ হৈছে যে তেওঁলোকক কিবা প্ৰলোভন দি থাকে। কংগ্ৰেছৰ বিধায়িকা শিৱামণি বৰা আৰু নন্দিতা দাসৰ প্ৰত্যাহ্বান মুখ্যমন্ত্ৰী। মুখ্যমন্ত্ৰীৰ সাহস আছে যদি ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কৰক আৰু তাৰ সম্পূৰ্ণ কৃতিত্ব নিজে লওক। কংগ্ৰেছৰ কাৰণে হ'ব পাৰে, নিজে কৰি দেখাক না। কংগ্ৰেছে যদি কৰিব পৰা নাই, তেওঁ কৰি নেদেখাই কেলে? লোকৰ ওপৰত হেৰি চাপৰিলে মেঘ আঁতৰি নাযায় নহয়। কংগ্ৰেছে কিহত বাধা পঠালি দিছে? কংগ্ৰেছেতো কেতিয়াও বিধি পাতালি দিয়া নাই। মই এইকাৰণে কৈছোঁ যে আপোনালোকে এইবিলাক বাদ দিয়ক। আপোনালোকে জনসাধাৰণে বিচাৰিছে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ, সেই আপোনালোকে কৰক। ইফালে সংসদৰ মজিয়াত এই সন্দৰ্ভত প্ৰশ্ন কৰি কোনো সদ উত্তৰ নাপালে অগপৰ কোচ ৰাজবংশী সম্প্ৰদায়ৰ সাংসদ ফণীভূষণ চৌধুৰীয়ে। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।